মই কথা পাতি আজিকালি মানুহে প্ৰপোজেই দি দিয়ে, লগ নোপোৱাকৈয়ে প্ৰপোজ দি দিয়ে। কথা পাতি ভাল লগা মানেই যে ভাল পোৱা সেইটো নহ'বও পাৰে। চ' কাৰোবাক ভাল পাওঁ বুলি বা আই লাভ ইউ কোৱাৰ আগতে আপুনি বহুত চিয়'ৰ হ'ব লাগিব। কাৰোবাৰ লগত কথা পাতি ভাল লাগিব পাৰে, বাট সেই মানুহজন বা সেই মানুহজনীক এজ এ পাৰ্টনাৰ ইন ইয়ৰ লাইফ ফৰ দ্য ৰেষ্ট অফ ইয়ৰ লাইফ আপুনি একচেপ্ট কৰিব পাৰিবনে নোৱাৰে, সেইটো বহুত ডাঙৰ ডিচিশ্যন। চ' উইদিন আ ডে, উইদিন টু ডেইজ, উইদিন থ্ৰী ডেইজ আপুনি সেইটো ডিচাইড কৰিব নোৱাৰে যে সেই মানুহজনীক আপুনি চিৰজীৱন আপোনাৰ জীৱনত বিচাৰিছে।